নমস্কাৰ বন্ধুসকল আজি পুনৰ এটা নতুন ৰাজনৈতিক বিশ্লেষণমূলক ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ আপোনালোকে জানে যোৰহাট লোকসভা সমষ্টিৰ পৰা সাংসদ গৌৰৱ গগৈয়ে পুনৰ বিপুল ভোটৰ ব্যৱধানত বিজেপি প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়াক হৰুৱাই অভিলেখ সৃষ্টি কৰিছিল আৰু সেই সময়তে এতিয়া আপোনালোকে জানে যে কেন্দ্ৰত যদিও বিজেপি চৰকাৰ হ'ল সংখ্যাগৰিষ্ঠতা নাই গতিকে এখন মৰ্চা চৰকাৰ বৰ্তমান কেন্দ্ৰত গঠন হ'ল আৰু ইয়াৰ পিছতেই সাংসদ গৌৰৱ গগৈয়ে যিহেতু যোৰহাট লোকসভা সমষ্টিৰ পৰা বিপুল ভোটত ৰাইজৰ আদৰ নতুন প্ৰজন্মৰ আদৰ আৰু সকলোৰে এটা সমাদৰ পাই তেখেতে বিজয়ী হ'বলৈ সক্ষম হৈছিল ইয়াৰ পিছতে তেখেতে এতিয়া সংবাদ মাধ্যমৰ জৰিয়তে যিহেতু সমাগত ছাব্বিছৰ যি বিধানসভা নিৰ্বাচন আহি আছে অসমত নতুন চৰকাৰৰ পৰিকল্পনা কৰিছে আৰু অনাগত দুবছৰ গৌৰৱ গগৈয়ে অসমত নেতৃত্ব দিয়াৰ কথা তেখেতে উল্লেখ কৰিছে আৰু তেখেতে লগতে আপোনালোকে জানে যে নিৰ্বাচনৰ আত্মহূৰ্তত লোকসভা নিৰ্বাচনৰ আত্মহূৰ্তত বহু কংগ্ৰেছীয়ে বিজেপিত যোগদান কৰিলে আৰু ভিতৰি ভিতৰি বহু কংগ্ৰেছীয়ে বিজেপিৰ লগত এটা মধুৰ সম্পৰ্ক ৰাখিছে কাৰণ পূৰ্বতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিহেতু কংগ্ৰেছত আছিল সেই সূত্ৰে কংগ্ৰেছৰ বহু নেতাকৰ্মীৰ লগত হিমন্ত বিশ্ব শৰ্মা ভাল সম্পৰ্ক আছে গতিকে বৰ্তমানেও আমি দেখিবলৈ পোৱা গৈছোঁ যে বহু কংগ্ৰেছীয়ে বিজেপিৰ লগত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত এটা মধুৰ সম্পৰ্ক বতাই ৰাখে আৰু এইবাৰ নিৰ্বাচনত জয় হোৱাৰ পিছতেই কংগ্ৰেছৰ নেতা তথা সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই এইবাৰ কংগ্ৰেছীসকলক হুংকাৰ প্ৰদান কৰিছে আৰু তেখেতে স্পষ্টভাৱে কৈছে কটৰ কংগ্ৰেছীয়ে হ'ব লাগিব কোনোবাই যদি কংগ্ৰেছত থাকি বিজেপিক সমৰ্থন কৰিছে তেতিয়াহ'লে তেখেতলোকে কংগ্ৰেছ এৰি বিজেপি লৈ যাওক এই ধৰণে এতিয়া সাংসদ গৌৰৱ গগৈয়ে কংগ্ৰেছীসকলক কঠোৰ সমালোচনা কৰিছে আৰু কঠোৰ সকীয় নি দিছে যাতে কংগ্ৰেছত থাকি কোনো বিজেপিক সমৰ্থন কৰিব নোৱাৰিব এতিয়া ৰাইজে বিচাৰ বিশ্লেষণ কৰক যিসকল কংগ্ৰেছীয়ে কংগ্ৰেছত থাকি বিজেপিক সমৰ্থন কৰি আছে তেখেতলোকক গৌৰৱ গগৈ ডাঙৰীয়াই সকিয় নিদিয়াটো সঠিক হৈছে নে হোৱা নাই আমি দেখিবলৈ পাইছোঁ যে বহু বিধায়ক বৰ্তমানেও বিজেপি হৈ মনে মনে কাম কৰি থকা পৰিলক্ষিত হৈছে বৰ্তমানেও পাঁচগৰাকী কংগ্ৰেছৰ বিধায়কে বিজেপিৰ লগত আছে গতিকে এই কথাবোৰ অসমৰ ৰাইজে বিশ্লেষণ কৰিব লাগিব বিচাৰ কৰিব লাগিব কাৰণ ৰাইজে যিহেতু এজন জনপ্ৰতিনিধিক জিকাই পঠিয়াই তেখেতলোকৰ আদৰ্শ তেখেতলোকৰ কৰ্ম আজি এই ওপৰত ৰাইজে বিচাৰ বিশ্লেষণ কৰে আৰু ভোট দিয়ে জিকাই পঠিয়াই ইয়াৰ পিছতে জিকি যোৱাৰ পিছতে যিহেতু জনপ্ৰতিনিধিসকলে দল বাগৰে বা আদৰ্শ সলনি কৰে তেখেতলোকৰ কাম কাজ চিন্তা নিৰ্বাচনৰ আগমুহূৰ্তত তেওঁলোকৰ যি বক্তব্য আৰু পিছ মুহূৰ্তত তেখেতলোকৰ কাম কাজ সকলো পাৰ্থক্য দেখি দেখিবলৈ পোৱা যায় গতিকে এই সকলো কথাবোৰ বিশ্লেষণ কৰিব লাগিব আৰু গৌৰৱ গগৈ ডাঙৰীয়াই যিহেতু অনাগত দুবছৰ অসমত কংগ্ৰেছক নেতৃত্ব দিয়াৰ কথা কৈছে অসমত ৰাজনৈতিক পৰিৱৰ্তন অনাৰ কথা কৈছে অসমৰ যি অসম চৰকাৰখনক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনক গাদিশ্ৰুত কৰাৰ হুংকাৰ দিছে গতিকে আমি গৌৰৱ গগৈ ডাঙৰীয়াৰ এই যি বক্তব্য এই বক্তব্য আপোনালোকক শুনাম আপোনালোকে গৌৰৱ গগৈ ডাঙৰীয়াক যি ধৰণে এতিয়া কংগ্ৰেজীসকলকে হুংকাৰ দিবলগীয়া হৈছে গতিকে এই কথাবোৰ যুক্তি আছে আমি ভাবো কংগ্ৰেছত যদি এনে পৰিৱৰ্তন আহে গৌৰৱ গগৈ ডাঙৰীয়াই কোৱাৰ দৰে যদি কংগ্ৰেছীসকলক কটৰ কংগ্ৰেছ কৰিব পৰা যায় বিজেপিৰ প্ৰতি তেখেতলোকৰ যি পী টি এই পী টি যদি তেখেতলোকৰ বন্ধ হয় গৌৰৱ গগৈয়ে যদি তেখেতলোকক সঠিক পথত লৈ যাব পাৰে তেতিয়াহ'লে আমি ভাবোঁ ছাব্বিছত নিশ্চিত ৰূপে পৰিৱৰ্তন আহিব যিসকলৰ কংগ্ৰেছ দলত থাকি বিজেপিৰ প্ৰতি এটা হেঁপাহ আছে তেওঁলোকে অলপ সাহস কৰি বিজেপি দলটোক এতিয়াই যোগদান কৰে আমাক এই মুহূৰ্তত কটক কংগ্ৰেছী আমি বিচাৰোঁ